তেওঁ মানে মানে অসুস্থ অলপ আছিল আগৰ পৰাই আৰু তেওঁ এতিয়া এই বৰ্তমান এই বতৰৰ কাৰণে মানে চৰ্দি কাহ আছিলে সেই মানে বেমাৰ হৈ আছিলে তো মেডিচিন চেডিচিন খোৱালোঁ আৰু আজি কালি ৰাতি ভাত খালে তাৰপিনে আজি মানে ৰাতিপুৱা উঠা নাই মানে ৰাতিও মানে হেৰি কৰি আছিলে মাত দি আছিলে ৰাতিপুৱাও মাত দি আছিলে তাৰপিছত মই ঘৰৰ মোৰ ৱাইফক ক'লোঁ মাক ক'লোঁ যে তাইক মানে ডক্টৰৰ ওচৰত লৈ যোৱা বুলি মই কামত যাব লাগে মই এইকাৰণে কামত গুচি গ'লোঁ তাহাঁতে মানে মোৰ ৱাইফে আৰু ঘৰৰ ওচৰৰ দুজন মান মাইকী মানুহ দুজনে লৈ গৈ হেৰিত লৈ গ'ল ডক্টৰৰ ওচৰত লৈ গ'ল এজন প্ৰথম ডক্টৰৰ লগত লগ কৰিবলৈ কথা হ'ল সেইজন মানে 12:30 ডক্টৰ সেন তিনিচুকীয়াৰ পৰা আহে তো তেখেতে ক'লে 12:30 আগত মইতো নাযাওঁ তো তাৰপিছত বাধ্য হৈ পিনি ডক্টৰ কে চি শৰ্মাৰ ওচৰত লৈ যোৱা হ'ল ডক্টৰ কে চি শৰ্মাই মানে যেতিয়া লৈ যোৱা হ'ল তেখেতে মানে চেম্বাৰত নাছিল তেখেতে বাথৰুমত গৈছিলে ৱাশ্ৰুমত গৈছিলে ৱাশ্ৰুমৰ পৰা আহোঁতে যে 5-7 মিনিটমান দেৰি হ'ল সেই তেতিয়াই মানে তাৰ আগতেও মানে মানে জীৱটো আছিল আৰু মোৰ ৱাইফে পানীও খুৱাই দিছে দুটুপমান পানীও খুৱালে তো পানী টানি খালে খাই পিনি তাৰপিছত মানে ডক্টৰ যেতিয়া আহিলে ডক্টৰ আহি পিনি যেতিয়া চেক কৰিলে কৰি ক'লে যে তেওঁ মানে আৰু নাই আৰু ডিক্লেয়াৰ ডেড বুলি ডক্টৰে লিখি দিছে আৰু তেওঁৰ একচুৱেলি মেডিকেল হিষ্ট্ৰীটো হ'লগৈ তেওঁ মানে আগৰ পৰাই মানে যিটো আজি বহুত বছৰ ধৰি আজি কমচে কম 15-20 বছৰ বেছি হ'ব 20 বছৰকৈ মানে নাৰ্ভৰ এটা প্ৰব্লেম আছিল সেই প্ৰব্লেমৰ কাৰণে মানে তেওঁক মানে ডক্টৰ কলিকতাৰ এজন ডক্টৰে মানে হেৰি দিলে যে যিমান দিন যিমান বছৰলৈকে জীয়াই থাকিব তেখেতক মানে এভৰি 15 ডেইজত এটা মানে ইনজেকশ্যন দিব লাগে সেই ইনজেকশ্যনটো আমি দিয়াই থাকোঁ প্ৰত্যেক 15 ডেইজত ইনজেকশ্যন আনি পিনি ঘৰত আনি পিনি ইনজেকশ্যন কি কাৰণে মানে এখেতৰ মানে যে ডাঙৰ ককাই আছে দুজন 4জন ভাই ককাই আছিলে 4জনৰ ভিতৰত 2জন দুখালে ডাঙৰ দাদা দুখালে আৰু সৰু ভাইটিটোও দুখালে এতিয়া আছে 2জন তো 2জনৰ ভিতৰত 1জন বেংগালোৰত থাকে আৰু 1জন থাকে হেৰি ইউপিত তো তাহাঁতৰ লগত একো কথা বতৰা একো হোৱা নাই কিন্তু ডাঙৰ বোৱাৰী এজন আছে হেৰিত মানে ডাঙৰ দাদাৰ যে যিজন দুখাইছে তেখেতৰ ৱাইফ আছে মানে শিলচৰত ফ্লেট বনাইছিলে তাতে থাকে তেওঁলোকে মানে কমপ্লেইনটো ৰেইজ কৰিলে যে এনেকুৱা এনেকুৱা আমি মানে কিবা এটা ষড়যন্ত্ৰ কৰি পিনি তেখেতক মাৰিলোঁ মানে এনেকুৱা এটা সন্দেহ ইহঁতে কৰিছে তাৰপিছত আমিতো আৰু এইবোৰ নাজানো আমাৰ নজনা অৱস্থাতে মানে আমিতো আৰু যিটো আমাৰ কিন্তু আমিও নাজানো শিলচৰৰ পৰা মানে কমপ্লেইনটো দিছে বুলি আমি গম পালোঁ মানে তেতিয়া পুলিচ ডিপাৰ্টমেণ্টে তাহাঁতক সোধাৰ পাছত মানে গম পালোঁ যে সেইটো মানে আপোনাৰ শিলচৰৰ পৰা কিবা কমপ্লেইন আহিছে কোনে সেইটো নামটো আমি এতিয়ালৈকেও নাজানো আৰু তাৰপিছত এতিয়া আমিতো যিখিনি আমাৰ হিন্দু ৰিচুৱেলছ হিচাপত আমি যেনেকুৱা মানে কৰিব লাগে গুলিটো তেতিয়াহে মানে আমি গা চা ধুৱাই পিনি চব মানে যিমান যেনেকুৱা যি ফৰ্মেলিটি আছে চব ফৰ্মেলিটি কৰি পিনি আমি বাঁহ চাহ কাটি পিনি আমি চাং বনাই পিনি তেখেতক মানে আমাৰ ঘৰৰ ওচৰৰ ওচৰৰ মানুহ চব গোট খাইছে চবক লৈ পিনি মানে শ্মশান ঘাটত লৈ আহিলোঁ লৈ আহি পিনি চিতাত উঠাই দিলোঁ মানে উঠাই দিয়াৰ পাছত মই গা ধুবলৈ গৈছিলোঁ মই মানে মানে মুখ অগ্নিটো ময়ে কৰিম মানে তো মই গা ধুবলৈ গৈছিলোঁ তো মই মুখ গা ধুই যেতিয়া মই ওলাই উঠিছোঁ আৰু লগে লগে পুলিচৰ মানুহ আহিছে তো তেখেতসকলে কৈছে যে এনেকুৱা কমপ্লেইন গৈছে এইটো বডিটো চেক কৰিব লাগে এইটো এটা আমাৰ এটা হেৰাচমেণ্ট হ'ল মানে আমিতো আৰু একো মানে নৰ্মেল ডেটে হয় ডক্টৰে কিন্তু লিখি দিছে প্ৰেছক্ৰিপশ্যনত যিটো ডক্টৰে যিটো পাইছে ব্ৰড ডেট বুলি লিখিছে কিন্তু ব্ৰড ডেট মানে ডক্টৰৰ যে সন্মুখত ডক্টৰ নাছিল এই 5-7 মিনিট 10 মিনিটৰ কাৰণে যে অলপ লেট হৈছে সেইকাৰণে মানে তেতিয়া মানে মোৰ ৱাইফে দুটুপমান পানীও খুৱাই দিছে কিন্তু পানীও খালে চব ঠিক আছে তাৰপিছত মানে ডক্টৰে আহি যেতিয়া চেক কৰিলে তেতিয়া ব্ৰড মানে লিখিছে কিন্তু ডক্টৰেতো আৰু জীয়াই মানে জীৱিত হৈছে পোৱা নাই সেইকাৰণে ডক্টৰে কৈছে যে ব্ৰড ডেট বুলি সেই কাহিনীটো সেইটোৱে হয় এটা হ'ল যে এটা আমাৰ ফৰ্ম ৰিচুৱেলছ হিচাপত যিটো আমি মানে তেওঁক চিতাত মানে হেৰি কৰিছিলোঁ উঠাইছিলোঁ
এতিয়া মানে এটো পুলিশৰ ফৰ্মেলিটিৰ কাৰণে এতিয়া এটো কৰিবলগা হৈছে।